Hello friends, আজি আপোনাক থাম্বনেইল দেখি গম পাইছে যে মই কি দেখাব কৈ আছো আৰু আজি মোৰ লগত আছে ৰবিন ৰবিন হেল্লো বুলি কোৱা হাই আ এটো মোৰ একদম সৰু কালৰ লগৰ এক আজি আছিলে বনো বলছোন কৈ আহো এতিয়া ভিডিওটো চাই ৰাখক ভাল পাব চাই আৰু আপোনাক এতিয়া অলপমান ৰাস্তাটো দেখাই যাওঁ রাস্তা আশ্রমলে যায় এয়া সব কিমান ধুনিয়াকে বনাই আছে বহুত ডাঙর এটা মানে কাম সরকারে করে আছে ঠিকই ভাল লাগছে এই কাম সব কিমান ধুনিয়াকে করে আছে মাথারি কাম তো আপনাদের কাছে দেখাই দিই মানে কপিলা মুক্ত নিমাতি ন রবিন ইয়েস কপিলা মুক্ত নিমাতি রামত বনাই আছে মাথাই তো এটা খুব ধুনিয়াকে বনাই দিব গরিকে আগতে আমি দেখিছো মানে ইয়াত পানি হলে কি সিচুয়েশন হয় গরিকে এতিয়া সেখিনি বা মানুষ মানে রেহাই পাবা হয়তো আর নেক্সট কেনেকে পানি নুকমাব হেল্ল' ফ্ৰেণ্ডছ শংকৰ ব্লগছ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু এতিয়া যে মই আপোনালোকে বেকফালৰ ৰাস্তাটো দেখিছে এই ৰাস্তাটো এসময়ত ইমানেই বেয়া আছিলে মানে আপোনালোকে ইয়াত মানে মানুহ আহি অহাটো বহুত দিগদাৰেই আৰু ৰাস্তাটো আপোনালোকে চাব পাৰিছে কিমান ধুনীয়া হৈ গ'ল এতিয়া ৰাস্তাটো মানে আজিৰ পৰা 3-4 বছৰ আগত এই ৰাস্তাটো মানে বনোৱাৰ যিটো সিদ্ধান্ত ল'লে চৰকাৰে খুবেই ভাল কৰিছে আৰু মোৰ লগৰ ৰবিনে দুআষাৰ কম বুলি কৈছে কোৱাচোন এই ৰাস্তাটো তুমি মানে দেখিছা ন ৰাস্তাটো কিমান বেয়া হৈ আছিলে এসময়ত আজি আৰু ৰাস্তাটো তোমাৰ এনেকৈ দেখি কেনেকুৱা লাগিছে কোৱা রাস্তাটো আসলে এতিয়া ভালেই হল যথেষ্ট ভাল হল আগতকে আগতে আমি স্কুল কলেজত পঢ়ি থাকোঁতে এইফালে আমি যেতিয়া আহোঁ তেতিয়া রাস্তাটো যথেষ্ট বেয়া আছিলে আমি দেখোঁ ইয়াৰ সাইডৰ মানুহখিনি মানে গৰু গাই ছাগলী অবংবং মানে পঠালে নিউ টাইমতে বহুত কষ্ট হয় অহা যোৱা কৰোঁতে দিগদাৰ হয় স্কুল কলেজৰ ল'ৰা ছোৱালী ইয়াৰ পৰা যাবলৈ দিগদাৰ হয় একচুৱেলি চৰকাৰক আমি মানে ক'ব লাগিব যথেষ্ট ক'ব লাগিব এইটোৱে মানে ভাল লাগিছে যথেষ্ট ধুনীয়া কৰিলে ৰাস্তাটো আৰু মানুহখিনিৰ কাৰণে মানুহখিনিৰ কাৰণে একচুৱেলি ভাল হ'ল ইয়াত মানে সব খেতি কৰা মানুহে আছে ন সেইটো কাৰণে মানে তেওঁলোকক সেইকাৰণে মই ইমানেই কৈছোঁ আৰু ভাল লাগিছে ৰবিন আৰু বোলা আমি আগতে অলপ দেখাই যাওঁ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক ফ্ৰেণ্ডছ মাথাৰ ওপৰৰ ৰাস্তাটো কিমান বহলকৈ বনাইছে আপোনালোকে ধৰিব পাৰিছে আৰু অলৰেডি পকা কৰা কামো আৰম্ভ হৈ গৈছে গতিকে আগতে এইফালেদি গাড়ী মটৰ লৈ আহোঁতে যি অসুবিধাৰ সৃষ্টি হৈছিলে ইয়াৰ পৰা সেই অসুবিধা আৰু সৃষ্টি নহয় ৰবিন কেনেকুৱা লাগিছে অতি সুন্দৰ অতি সুন্দৰ অতি সুন্দৰ পৰিৱেশটো ভাল লাগিছে নাই পৰিৱেশটো বহুত সুন্দৰ লাগিছে এয়া আমি আহি পেলাই নিমাতি ওচৰ পালোহি মানে আমাৰ এতিয়া আন্ধাৰ হৈ গ'লগৈ আৰু কিন্তু চক ৰাস্তা চক কিমান ধুনীয়া ৰাস্তা হা ৰবিন হয় হয়